দুলুমণি বৰদলৈৰ এটি কবিতা জীৱন। এতিয়া আৰু তোমাৰ বাবে অপেক্ষা নাই। দিনবোৰ বাগৰি মাহ আৰু মাহবোৰ বছৰ। সময়ৰ সেন্দুলনিত জীৱন শব্দটোৱে বৰকৈ অভিনয় কৰিলে মোৰ সৈতে। সেয়ে এতিয়া আৰু অপেক্ষা নাই। জীৱনৰ পৃষ্ঠাবোৰ ওলোটাব খুজিছিলোহে মাথো। শেষৰ পৃষ্ঠাটিয়ে কেতিয়া যে দেখা দিলে গমেই নাপালো। জোনাক ভাল পাওঁ বাবে আন্ধাৰ পথটোত অলপমান জোনাক বিচাৰি বাট লওঁতেই আধা বাটত জোনাকীজনীও ক্লান্ত হৈ পৰিল। বিচাৰিছিলো অলপমান আশ্ৰয় তোমাৰ হৃদয় সৰু কোঠালিটোত। আচলতে মই বুজিয়ে নাপালো তোমাৰ অৰ্থবিহীন প্ৰতিশ্ৰুতিবোৰ, আউল লগা যুক্তাক্ষবোৰ। বহুদিনেই হ'ল তুমি এৰি যোৱা নৈখনিত স্তব্ধ হোৱা নৈৰ গতি বিচাৰি দিনবোৰ গনা বহুদিনেই হ'ল। কিন্তু আজিও উভতি অহা প্ৰতিশ্ৰুতিৰে তুমি যেন হেৰাই গলা যান্ত্ৰিকতাৰ মাজত। এতিয়া আৰু তোমাৰ বাবে অপেক্ষা নাই জানা। এতিয়া আৰু অপেক্ষা নাই। এতিয়া নিজৰ মাজতে সুখী হ'ব খোজো। মৰুভূমিত মৰীচিকা খেদি নিথৰকৈ পৰিছে জীৱন ৰেখাৰ প্ৰতিটো পৃষ্ঠা। এতিয়া কি জানা ডায়েৰীৰ সেই মৌন পাতবোৰ মোৰ জীৱনৰ শব্দ। কেতিয়াবা কবিতাবোৰৰ ছন্দ নিমিলা হয়, সঁচা। সেয়ে তুমি এৰি যোৱা নৈখনত পুনৰবাৰ উজনিলৈ বুলি মেলি দিওঁ নিসংগতাৰ ব্যৰ্থ নাও। যি নৈত থাকিব নিসংগ জীৱনৰ পৃষ্ঠাৰ একোটি নতুন গান। ঢৌবোৰে তুলি দিব মোক জীয়াই থকাৰ মাদকতা। শুনিছা, এতিয়া আৰু তোমালৈ অপেক্ষা নাই। তোমালৈ আৰু এতিয়া অপেক্ষা নাই। সপোন দেখে উৰি উৰি যায় জোনাকী বাটেৰে